স্বাগতম জনাইছো ইনিউজ এনিলৈ ষ্টুডিঅত মই দেজিৰ লৈ আহিছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ বিজেপিৰ নেত্রী নুপুৰ শর্মাক প্ৰাক্তন বিজেপিৰ নেত্রী নুপুৰ শর্মাক হত্যাৰ পৰিকল্পনা কৰিছে পাকিস্তানী জিহাদী হত্যাৰ পৰিকল্পনাত ভাৰতত গ্ৰেপ্তাৰ কৰা হৈছে পাকিস্তানী জিহাদীজনক আৰু এই নুপুৰ শর্মা হৈছে সেই গৰাকী বিতৰ্কিত নেত্রী যি গৰাকী হজৰত মহম্মদৰ বিষয়ে বিতৰ্কিত মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ পিছতে জাংৰ খাই উঠিছিল সমগ্র মুছলমান সমাজ দেখৰ লাখ লাখ মুছলমানে প্ৰতিবাদ সাব্যস্ত কৰিছিল নুপুৰ শর্মাৰ বিৰুদ্ধে আৰু এতিয়া সেই গৰাকী নুপুৰ শর্মাকে হত্যাৰ পৰিকল্পনা কৰা হৈছে পাকিস্তানী জিহাদীয়ে হত্যাৰ পৰিকল্পনা কৰিছে এতিয়া নুপুৰ শর্মাক আৰু ভাৰতত গ্ৰেপ্তাৰ কৰা হৈছে পাকিস্তানী জিহাদী গৰাকীক জনাইছো সবিশেষ খবৰ প্ৰাক্তন বিজেপি নেত্রী নুপুৰ শর্মাক হত্যা কৰিবলৈ আহি গ্ৰেপ্তাৰ পাক নাগৰিক ভাৰতত গ্ৰেপ্তাৰ হৈছে পাকিস্তানৰ দুৰ্ধৰ্ষ জিহাদী নুপুৰ শর্মাক হত্যা কৰিবলৈ আহি গ্ৰেপ্তাৰ হৈছে পাকিস্তানৰ সেই জিহাদী গৰাকী আৰু জিহাদী গৰাকীৰ নাম হৈছে আশ্ৰফ জিহাদী আশ্ৰফৰ বেগত পোৱা গৈছে 11 ইঞ্চি দীঘল ছুৰী প্ৰাক্তন বিজেপি নেত্রী নুপুৰ শর্মাক হত্যা কৰিবলৈ আহি গ্ৰেপ্তাৰ হৈছে পাকিস্তানী জিহাদী পাক নাগৰিক গ্ৰেপ্তাৰ হল নুপুৰ শর্মাক হত্যা কৰিবলৈ আহি ভাৰতত গ্ৰেপ্তাৰ হৈছে পাকিস্তানৰ এইগৰাকী দুৰ্ধৰ্ষ জিহাদী আৰু জিহাদী গৰাকী আশ্ৰফ নামেৰে চিনাক্ত কৰা হৈছে আৰু জিহাদী আশ্ৰফৰ বেগত পোৱা গৈছে 11 ইঞ্চি দীঘল ছুৰী নুপুৰ শর্মা বিজেপির সেই গৰাকী বিতর্কিত নেত্রী যি গৰাকী হজৰত মহম্মদৰ বিষয়ে বিতর্কিত মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ পিছতে জাংৰ খাই উঠিছিল সমগ্র মুছলমান সমাজ দেশৰ বিভিন্ন প্ৰান্তত লাখ লাখ মুছলমানে প্ৰতিবাদ সাব্যস্ত কৰিছিল নুপুৰ শর্মাৰ বিৰুদ্ধে উত্তাল হৈ পৰিছিল সমগ্র দেশ নুপুৰ শর্মাৰ বিৰুদ্ধে হজৰত মহম্মদৰ বিষয়ে যে বিতৰ্কিত মন্তব্য কৰিছিল সেই মন্তব্যৰ পিছতে সমগ্র মুছলমান সমাজে জাংৰ খাই উঠিছিল তেওঁলোকে হজৰত মহম্মদৰ বিষয়ে কোনো ধৰণৰ বিতৰ্কিত মন্তব্য নুশুনে বুলি দাবী কৰিছিল আৰু নুপুৰ শর্মাক গ্ৰেপ্তাৰৰ দাবী তুলিছিল আৰু তাৰ পিছতে এইবাৰ নুপুৰ শর্মাক হত্যাৰ পৰিকল্পনা কৰিছে পাকিস্তানী জিহাদীয়ে পাকিস্তানী জিহাদীয়ে হত্যাৰ পৰিকল্পনা কৰিছে বিজেপিৰ বিতৰ্কিত নেত্রী নুপুৰ শর্মাৰ বিৰুদ্ধে আৰু হত্যাৰ পৰিকল্পনা কৰা জিহাদী গৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু ভাৰতত গ্ৰেপ্তাৰ হৈছে জিহাদী আশ্ৰফ আশ্ৰফ নামেৰে এই গৰাকী জিহাদীক গ্ৰেপ্তাৰ কৰা হৈছে ভাৰত হজৰত মহম্মদ সম্পৰ্কে বিতৰ্কিত মন্তব্য কৰা বিজেপিৰ প্ৰাক্তন নেত্রী নুপুৰ শর্মাৰ বিৰুদ্ধে সমগ্র দেশতে আনকি বিদেশতো তীব্র প্রতিক্রিয়ার সৃষ্টি হৈছিল আৰু ভাৰতৰ বিভিন্ন আৰক্ষী থানাত গোচৰ ৰুজু হৈছিল আৰু গ্ৰেপ্তাৰৰ দাবী উঠিছিল কিন্তু জীৱনৰ নিৰাপত্তাৰ খাতিৰত নুপুৰ শর্মাক কোনো চৰকাৰে গ্ৰেপ্তাৰ কৰিব নোৱাৰিব বুলি সৰ্বোচ্চ ন্যায়ালয়ে ইতিমধ্যে ৰায়দান দিছে হজৰত মহম্মদৰ বিষয়ে বিতৰ্কিত মন্তব্য কৰিছিল নুপুৰ শর্মাই আৰু তাৰ পিছতে সমগ্র মুছলমান সমাজ তীব্র প্রতিবাদত মুখর হৈ পৰিছিল তীব্র প্রতিবাদ সাব্যস্ত কৰিছিল নুপুৰ শর্মাৰ বিৰুদ্ধে দেশৰ বিভিন্ন প্ৰান্তত এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছিল এইগৰাকী নুপুৰ শর্মাৰ বিৰুদ্ধে আৰু এইগৰাকী নুপুৰ শর্মাকে এতিয়া পাকিস্তানী জিহাদীয়ে হত্যাৰ পৰিকল্পনা চলাইছে এইগৰাকী দুৰ্ধৰ্ষ জিহাদী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে জিহাদী গৰাকীক আশ্ৰফ নামেৰে চিনাক্ত কৰা হৈছে আৰু এই জিহাদী আশ্ৰফৰ বেগত ইতিমধ্যে পোৱা গৈছে 11 ইঞ্চি এখন দীঘল ছুৰী আৰু তেওঁ বিতৰ্কিত সেই বিজেপি নেত্রী নুপুৰ শর্মাক হত্যাৰ পৰিকল্পনা কৰিয়ে ভাৰতলৈ আহিছিল আৰু ভাৰতত গ্ৰেপ্তাৰ কৰা হৈছে পাকিস্তানৰ দুৰ্ধৰ্ষ জিহাদী গৰাকীক হজৰত মহম্মদৰ বিষয়ে বিতৰ্কিত মন্তব্য কৰা নুপুৰ শর্মাক হত্যাৰ পৰিকল্পনা কৰিছে পাকিস্তানী জিহাদী আৰু হজৰত মহম্মদৰ বিষয়ে বিতৰ্কিত মন্তব্য কৰাৰ পিছতে সমগ্র মুছলমান সমাজে তীব্র প্রতিবাদ সাব্যস্ত কৰিছিল দিল্লী উত্তৰ প্ৰদেশ বেংগলকে আদি কৰি বিভিন্ন ঠাইত তীব্র প্রতিবাদ সাব্যস্ত কৰা হৈছিল নুপুৰ শর্মাৰ গ্ৰেপ্তাৰৰ দাবীত উত্তাল হৈ পৰিছিল সমগ্র দেশ আনকি বিদেশতো তীব্র প্রতিবাদ সাব্যস্ত হৈছিল এইগৰাকী নুপুৰ শর্মাৰ বিৰুদ্ধে আৰু এই নুপুৰ শর্মাক এতিয়া হত্যাৰ পৰিকল্পনা কৰিছে পাকিস্তানী জিহাদীয়ে
পাকিস্তানী জিহাদে হত্যাৰ পৰিকল্পনা কৰিছে বিজেপিৰ বিতৰ্কিত নেত্ৰী নুপুৰ শর্মা আৰু ভাৰতত গ্ৰেপ্তাৰ কৰা হৈছে সেই পাকিস্তানী জিহাদী গৰাকীক নুপুৰ শর্মা হত্যাৰ পৰিকল্পনাৰে ভাৰতলৈ আহিছিল এই গৰাকী পাকিস্তানী জিহাদী আৰু ভাৰততে গ্ৰেপ্তাৰ কৰা হৈছে পাকিস্তানৰ এই দুৰ্ধৰ্ষ জিহাদী গৰাকীক আৰু জিহাদী গৰাকী ইতিমধ্যে আশ্ৰফ নামেৰে চিনাক্ত কৰা হৈছে আশ্ৰফৰ বেগত ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে 11 ইঞ্চি এখন দীঘল ছুৰি আৰু তেওঁ বিজেপি নেত্ৰী নুপুৰ শর্মাক হত্যাৰ পৰিকল্পনাৰ উদ্দেশ্যে ভাৰতলৈ আহিছিল আৰু গ্ৰেপ্তাৰ কৰা হৈছে ভাৰতত পাকিস্তানৰ সেই দুৰ্ধৰ্ষ জিহাদী গৰাকীক নুপুৰ শর্মাই হজৰত মহম্মদৰ বিষয়ে যে বিতৰ্কিত মন্তব্য কৰিছিল তাৰ পিছতে সংগঠিত হ'ল এই ঘটনা সেই মন্তব্যৰ পিছতে এতিয়া হত্যাৰ পৰিকল্পনা কৰা হৈছে বিজেপি নেত্ৰী নুপুৰ শর্মাক এইবাৰ পাকিস্তানৰ জিহাদীয়ে হত্যাৰ পৰিকল্পনা কৰিছে নুপুৰ শর্মাক বিজেপি নেত্ৰী নুপুৰ শর্মাক হত্যাৰ পৰিকল্পনা কৰা হৈছে পাকিস্তানী জিহাদীয়ে হত্যাৰ পৰিকল্পনা কৰিছে নুপুৰ শর্মাক